কালিৰ পৰা আৰম্ভ হৈছে খাৰুপেটিয়া অশোকাষ্টমী মেলা। সাতদিনীয়া কাৰ্যসূচীৰে আৰম্ভ হৈছে এই অশোকাষ্টমী মেলা। অশোকাষ্টমী মেলাৰ নামত একাংশ অসাধু লোকে মেলাৰ কাষত জুৱাৰ আড্ডা দিয়া দেখা গৈছে। একাংশ অসাধু লোকে মেলাৰ নামত এইদৰে চলোৱা জুৱা খেলে অঞ্চলটোত শৈক্ষিক সামাজিক পৰিৱেশ বিনষ্ট কৰিছে। আজি খাৰুপেটীয়া আঞ্চলিক আমচুৱে এই জুৱা খেলৰ বিৰুদ্ধে অভিযান চলাই যদিও জুৱাৰীসকল পলাই পত্ৰং দিয়ে আৰু জুৱা খেলৰ সা সামগ্ৰীসমূহ জ্বলাই দিয়ে। মেলাৰ নামত চলি থকা অবৈধ জুৱা বন্ধ কৰিবলৈ আৰক্ষী প্ৰশাসনক দাবী জনাইছে আমচুৱে। এই খাৰুপেটীয়া অশোকাষ্টমী অষ্টমী মেলা যিটো প্ৰতি বছৰে হয়, তো মেলা আনন্দ অশোকাষ্টমী মেলা হয়, তাত আনন্দ উল্লাস হয়, তাত আমাৰ ক'বলগীয়া একো নাই। সকলোৱে বিভিন্ন ধৰ্মৰ মানুহবিলাক আহে, তো ক'বলগীয়া একো নাই। কিন্তু এই মেলাৰ নামত, অশোকাষ্টমী মেলাৰ নামত যি ধৰণৰ এই জুৱা চলে, যি জুৱা খেল মুকলিভাৱে জুৱা বেহা চলি আছে, গতিকে এই ক্ষেত্ৰত আমি দুখ প্ৰকাশ কৰিছোঁ আৰু প্ৰশাসনক আমি বাৰম্বাৰ এইটো জনাইছোঁ। যোৱা বছৰো 4-5টাকৈ এফ আই আৰ দিছিলোঁ, কোনো ধৰণৰ কোনো আমি ফল পোৱা নাই। এইবাৰো আমি বাৰম্বাৰ আৰক্ষীক আমি অভিযোগ কৰিছোঁ যে খাৰুপেটীয়া অশোকাষ্টমী মেলাত প্ৰতিটো গলিয়ে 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 জুৱা খেল, ডাঙৰ ডাঙৰ বিৰাট ডাব্বু আৰু পোৱা চক্কা কিবা কিবি বহুত খেল, এইবিলাক বহুত নাম নাজানো আমি। গতিকে বহুত আমি চেষ্টা কৰি আছোঁ বন্ধ কৰিবৰ কাৰণে, যি খেলে মানে সমাজ বিনষ্ট কৰিব ধৰিছে। গতিকে আজিও আমি আমচুৰ পৰা দাবী উত্থাপন কৰিছোঁ, এই খাৰুপেটীয়া অশোকাষ্টমী মেলা যি ধৰণে এক মুকলিভাৱে জুৱা বেহা চলি আছে, গতিকে পুলিচ প্ৰশাসন কঠোৰ হ'ব লাগে আৰু জুৱাৰীবিলাকক তীক্ষ্ণ নজৰ ৰাখি কৰায়ত্ব কৰি কঠোৰৰ পৰা কঠোৰ শাস্তি বিহিব লাগে। এয়া আমি আমচুৰ পৰা দাবী উত্থাপন কৰিছোঁ। কণ্টিনিউ জুৱা চলি আছে আৰু মেলা শেষ হোৱাৰ পিছদিনলৈকে জুৱা চলে। জুৱাবোৰ আমি কটকৰীয়া আমচুৰে আমি তীক্ষ্ণ নজৰ ৰাখিছিলোঁ, বাৰম্বাৰ আমি 4-5টাকৈ আমি জ্বলাই দিছোঁ। আজিও আমি জুৱা খেলৰ পৰা 4D-লৈ জ্বলাই দিছোঁ। গতিকে আমচুৰ পৰা দাবী উত্থাপন কৰিছোঁ, জুৱা খেল বন্ধ হ'ব লাগে, অন্যথা সমাজলৈ যাবলৈ ধৰিছে। আৰক্ষী প্ৰশাসনে কিবা ব্যৱস্থা লৈছে নেকি আজিলৈকে? আজিলৈকে পুলিচ প্ৰশাসনে কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই, আমি বাৰম্বাৰ জনাইছোঁ, কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই। জুৱাৰীবিলাকক কৰায়ত্ব কৰিব লাগে আৰু কঠোৰৰ পৰা কঠোৰ শাস্তি দিব লাগে। জুৱা খেল মেলাৰ ভিতৰত হৈ আছেনে বাহিৰত? চাওক, জুৱা খেল মেলাৰ ভিতৰতো চুকে কোণে চলি আছে, ইয়াৰ উপৰিও একেবাৰে মেলাৰ নিচেই যিখিনি মানে এৰিয়া আছে, মেলাৰ পৰা 100 মিটাৰ, মেলাৰ পৰা 150 মিটাৰ, 50 মিটাৰ এইবোৰ দূৰত্বত মানে মেলাৰ ওপৰত উপলক্ষে জুৱা খেলখিনি চলাই আছে। তো মই এতিয়া সৰু সৰু ল'ৰাবিলাক, স্কুল কলেজীয়া ল'ৰাবিলাকক দেখিবলৈ পোৱা গৈছে। গতিকে যি জুৱা খেলে আমাক সমাজক একেবাৰে অথলৈ যাবলৈ মানে আৰম্ভ কৰিছে, সেইকাৰণে মানে আমি একেবাৰে তীক্ষ্ণ নজৰ ৰাখিছোঁ আৰু পুলিচ প্ৰশাসন তীক্ষ্ণ নজৰ ৰাখিব লাগে। নিউজ ডেস্ক ৰিপৰ্ট, এনিটাইম 24। সৌন্দর্য চর্চার প্রতি আপনিও আগ্রহী নেকি? কেবল স্কিনখনেই নহয়, স্কিনৰ লগতে চুলি কুচায়ো সৌন্দর্য নবহয় জানো, লগতে হাত ভৰি যতনো খুবেই প্রয়োজনীয়। মুকলি হল জেনার্ট বিউটি স্টুডিও এন্ড স্পা সালুন, যত এভেলেবল ভিন্ন ফেসিলিটিস। স্পা ট্রিটমেন্ট, হেয়ার সার্ভিস, ওয়াক্সিং, প্যাডিকিউর, ম্যানিকিউর, ফেসিয়াল ট্রিটমেন্ট, ব্রাইডাল মেকআপ, ফিস প্যাডিকিউর, স্টিম বাথ, মাসাজ, আইলেস, নেইল, বডি পলিশিং এর লগতে আরো ভিন্ন ফেসিলিটিস আপনার বাবে। গতিকে দেরি কিহর, আজিয়ে ভিজিট করক। নিয়ার জোনালী বাস্তব, ফোর্থ ফ্লোর, এভোভ কানাড়া ব্যাংক, জোরোড, গুয়াহাটি। যোগাযোগ করক 03613196056 অথবা 7099062560 নম্বরত।